আজি লক্ষ্মী পূজা ধন অধিষ্ঠাত্রী দেবী লক্ষ্মী পূজাক লৈ ইতিমধ্যে ৰাজ্যত ব্যাপক প্ৰস্তুতি চলা পৰিলক্ষিত হৈছে। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ বাক্সা জিলাৰ হালবাৰীতো এক উৎসাহ উদ্দীপনাই দেখা দিয়া পৰিলক্ষিত হৈছে। দুৰ্গোৎসৱৰ পিছতে লক্ষ্মীক আদৰাৰ প্ৰস্তুতিৰে ইতিমধ্যে হালবাৰীৰ এনেদৰে দেখা গৈছে, প্ৰস্তুতি প্ৰায় সম্পন্ন কৰা হৈছে। আজি প্ৰথম দিনৰ কাৰ্যসূচী, আচলতে প্ৰথম দিনৰ কাৰ্যসূচী হিচাপে পতাকা উত্তোলন ইতিমধ্যে সম্পন্ন কৰা পৰিলক্ষিত হৈছে। ৰাজ্যৰ আন আন প্ৰান্তৰ সমান্তৰালকৈ বাক্সা জিলাৰ হালবাৰীতো লক্ষ্মী পূজাক লৈ ব্যাপক উৎসাহ উদ্দীপনাই দেখা দিয়া পৰিলক্ষিত হৈছে। আমি এই সন্দৰ্ভত কথা পাতিবলৈ যত্ন কৰিম হালবাৰী লক্ষ্মী পূজা উদযাপন কমিটিৰ বিষয়ভাৱে। আহোঁতে পূজা প্ৰস্তুতি বৰ্তমান ভালেই চলি আছে। আমাৰ যিখিনি আমাৰ প্ৰগ্ৰাম পূৰা হেৰি তাৰিখলৈ 14 তাৰিখলৈ পূৰা আমাৰ প্ৰস্তুতি পূৰা ঠিক। আৰু আজি ৰাতিপুৱা যিখিনি আছিলে আমাৰ নৈত্য গেট মানে অপেনিং, ইপিনে আমাৰ 14টা চুপাৰ মানে 17টা চুপাৰ পতাকা উত্তোলন, আমাৰ মন্দিৰ দ্বাৰ উন্মোচন ধুনীয়া কৰি চলি আছে। পূজাত কি কি বিশেষ থাকিব? পূজাত বিশেষ আমাৰ মানে চবেই আছে, আমাৰ হেৰি ঢুলীয়া আছে, হ্যাঁ, ইপিনে আমাৰ খোলা গান পাৰ্টি অসমীয়া আছে, বড়ো আছে, আৰু ইপিনে সাংস্কৃতিক সন্ধ্যা আছে। দুদিন হ'ব, আজি 9 তাৰিখ আৰু 14 তাৰিখ মেলা থাকিব। মেলা থাকিব 6 দিনীয়া মেলা, পূজাটো একদিনে বৰ্তমান একদিনে ধৰে লক্ষ্মী পূজাটো, কিন্তু আমাৰ মানে ৰাইজৰ মানে আশীৰ্বাদত আমি এবাৰ 5 দিনা আছিলে, কিন্তু ৰাইজৰ আশীৰ্বাদত আৰু আমি একদিন এক নিশা বঢ়াই দিছোঁ যাতে 6 নিশা। কিমান বছৰ ধৰি ইয়াত পূজা উদযাপন কৰি আছে? ইয়াত আমাৰ এতিয়া বৰ্তমান আমি যাই 89 89 বছৰ চলিছোঁ এবাৰ বৰ্তমান। আজি লক্ষ্মী পূজাৰ দিনটোত অসমবাসীলৈ কি আহ্বান জনাব? মই আজি লক্ষ্মী পূজা মা ইমানে আশীৰ্বাদ জনাওঁ আমাৰ ৰাইজৰ হকে, আৰু আমি যাতে শান্তি সম্প্ৰীতি বজাই ৰাখি আমাৰ লক্ষ্মী পূজাখন ভাল হৈ যায়, আৰু সকলো মানে আমাৰ ৰাইজৰ কুশলৰ্থে মানে যাতে মা লক্ষ্মীক আশীৰ্বাদ কৰিম, যাতে কোনো বিপদ বিঘিনি নোহোৱাকৈ এই বছৰটো ভালদৰে চলাই যায় এই আৰু ক'ব লাগে। প্ৰস্তুতি কেনেকুৱা পূজা? প্ৰস্তুতিটো আজিৰ পৰা আমাৰ ৰাতিপুৱা মুকলি দুৱাৰ উদ্বোধন হ'ল আৰু পতাকা উত্তোলন হ'ল, আৰু আমাৰ সেই আজি সন্ধিয়াৰ পৰা পূজা অৰ্পণ হ'ব, আৰম্ভ হ'ব। সন্ধিয়া আমাৰ এই সম্বৰ্ধনা জনোৱা আছে, আৰু তাৰপিছত এই কম্পিটিশ্যন কালচাৰ শ্ব' আছে। কিমান দিনৰ কাৰ্যসূচী থাকিব এইবেলি? 6 দিনীয়া কাৰ্যসূচী। 6 দিনত আমাৰ খোলা গান আছে 4 নিশা, আৰু লাষ্ট 14 তাৰিখে আমাৰ আছে কালচাৰ শ্ব' সেইটো উদযাপন। আৰু মেলা চেলা ইয়াত বহিছে? মেলা আছে আমাৰ মীনাবাজাৰ চাৰ্কাছ আৰু এনে ছুপাৰ বাম্পাৰ আছে সৰু, এই প্ৰাইজ মানি আৰু পইচাৰ নহয় প্ৰাইজ মানি, আৰু দোকান আছে বহুত, জিলাপি দোকান, মিঠাই, মণিয়াৰী, সেইবিলাক। অতিথি হিচাপে কোনোবা থাকিব নেকি? অতিথি হিচাপত আমাৰ আজি প্ৰথমতে উদ্বোধনী কৰিলে বিনোদ মছাহাৰী, আৰু ৰাসন্দিয়া আছে আমাৰ এই জয় মছাহাৰী, আকৌ আমাৰ পণী তালুকদাৰ ছাৰ আছে MLA সন্ধিয়া। দেখা যায় হালবাৰী পূজা উৎসৱত বৃহৎ সংখ্যক মানুহৰ সমাগম ঘটে, আইন শৃংখলাৰ ক্ষেত্ৰত কেনেদৰে ব্যৱস্থা গ্ৰহণ কৰিব? আইন শৃংখলা হিচাপত আমি ইতিমধ্যে পাৰ্মিশ্যন লোৱা হৈছে, চাইকেল আমাৰ যিটো সমস্যা বিশেষকৈ গাড়ী আৰু চাইকেল পাৰ্কিং, সেইটো আমি চাৰিওফালে পাৰ্কিঙৰ ছিষ্টেমটো কৰিছোঁ, আৰু যিটো আমাৰ ভলণ্টিয়াৰ্ছ গাঁৱৰ পৰা আমি 5জনকৈ ভলণ্টিয়াৰ মতা হৈছে, সেইখিনি তাৰমানে আমাৰ 17টা চুপাৰ 5জনকৈ এক ৰাতিত মানে বহুত সংখ্যক ভলণ্টিয়াৰ থাকিব, মানে কমপ্লিট প্ৰটেকশ্যন আৰু। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল।